প্ৰথমে তাৰ আমি ব্ৰেকিং নিউজ লৈ আহিব বিচাৰিছো কিয়নো সুনিতা উইলিয়ামছক যিখন ড্ৰেগন জানে কঢ়িয়াই আনিছে সেইখন পৃথিৱীৰ বায়ুমণ্ডলত প্ৰৱেশ কৰিবলৈ আৰু মাত্ৰ কেইটামান মুহূৰ্ত আছে আমি পোনপটীয়া সম্প্ৰচাৰ আপোনালোকক কৰিম প্ৰথমে ব্ৰেকিং নিউজটো আমি আপোনালোকক দি ল'ব বিচাৰিছো আৰু মাত্ৰ কেইটামান মুহূৰ্ত কিছু সময়ৰ পাছতে বায়ুমণ্ডলত প্ৰৱেশ কৰিব সুনিতা উইলিয়ামছক কঢ়িয়াই অনা ড্ৰেগন যানখনত আছে সুনিতা সহ চাৰিগৰাকী মহাকাশচাৰী বায়ুমণ্ডলত প্ৰৱেশ অতি প্ৰত্যাহ্বানমূলক বায়ুমণ্ডলত প্ৰৱেশ কৰা এই মুহূৰ্তটো কিছু সময়ৰ পিছতে বায়ুমণ্ডলত প্ৰৱেশ কৰিব পৃথিৱীৰ বায়ুমণ্ডলত প্ৰৱেশ কৰিব ড্ৰেগন জানে চাৰিজন মহাকাশচাৰী আছে সুনিতা সহ সকলোৱে উভতি আহক আমি সকলোৱে সেই আশা কৰিছোঁ বায়ুমণ্ডলত প্ৰৱেশ কৰাটো অতি প্ৰত্যাহ্বানমূলক আৰু এই মুহূৰ্তত আমি মাত্ৰ কেইটামান মুহূৰ্তৰ পিছত আমি পোনপটীয়া সম্প্ৰচাৰ কৰিম ড্ৰেগন যান আপোনালোকক পোনপটীয়া কৰিম এই মুহূৰ্তত কেতবোৰ দৃশ্য আমি দেখুৱাই ল'ব বিচাৰিছোঁ আপোনালোকক সাতটা পৰ্যায়ত বায়ুমণ্ডলত প্ৰৱেশ কৰিব ড্ৰেগন জানে তৃতীয় যিটো পৰ্যায় আটাইতকৈ প্ৰত্যাহ্বানমূলক পৃথিৱীত প্ৰৱেশ কৰাৰ পূৰ্বে যানখনৰ গতিবেগ হ্ৰাস কৰিব লাগিব আৰু সেই প্ৰচেষ্টা ইতিমধ্যে আৰম্ভ হৈ গৈছে কেনেকৈ কৰিব সেই প্ৰচেষ্টা বায়ুমণ্ডলত প্ৰৱেশ কৰাৰ পূৰ্বে গতি হ্ৰাস কৰিবলৈ ওলোটা দিশত 15 মিনিটৰ বাবে প্ৰজ্বলিত কৰা হ'ব অতিৰিক্ত ইন্ধন যাতে বায়ুমণ্ডলত প্ৰৱেশৰ সময়ত প্ৰচণ্ড ঘৰ্ষণৰ ফলত উষ্ণতা বৃদ্ধি নহয় যেটো কল্পনা চাওলাৰ কলম্বিয়াৰ ক্ষেত্ৰত হৈছিল প্ৰচণ্ড ঘৰ্ষণ হৈছিল উষ্ণতা বৃদ্ধি পাইছিল আৰু বিস্ফোৰিত হৈ গৈছিল কল্পনা চাওলা সহ 7জন মহাকাশচাৰী কঢ়িয়াই অনা সেই কলম্বিয়াখন বিস্ফোৰিত হৈছিল এইটো ভুলৰ বাবে সেই ভুলৰ পুনৰাবৃত্তি কৰিব বিচৰা নাই এবাৰ নাছাই যাৰ বাবে বায়ুমণ্ডলত প্ৰৱেশ কৰাৰ পূৰ্বে গতি হ্ৰাস কৰাৰ চেষ্টা কৰা হ'ব আৰু যাৰ বাবে ওলোটা দিশত 15 মিনিটৰ বাবে প্ৰজ্বলিত কৰা হ'ব অতিৰিক্ত ইন্ধন যাতে গতি হ্ৰাস পায় আৰু ড্ৰেগন এক্স কেপচুলৰ ভিতৰৰ আমি দৃশ্য আপোনালোকক দেখুৱাইছোঁ আমি মাত্ৰ কেইটামান মুহূৰ্তৰ পিছতে পোনপটীয়া সম্প্ৰচাৰত যাম কাউণ্টডাউন আৰম্ভ হৈ গৈছে পৃথিৱীৰ বায়ুমণ্ডলত প্ৰৱেশ কৰাৰ পূৰ্বে অৱতৰণৰ স্থান নিশ্চিত কৰিবৰ বাবে কক্ষপথৰ অনুশীলন কৰিব মহাকাশ যানখনে এই মুহূৰ্তত কক্ষপথৰ অনুশীলন চলি আছে পৃথিৱীৰ বায়ুমণ্ডলত প্ৰৱেশ কৰাৰ পূৰ্বে নিৰ্দিষ্ট স্থানত নামিবলৈ কক্ষপথৰ অনুশীলন কৰিছে আৰু তৃতীয় পৰ্যায় পাৰ হোৱাৰ পিছতে যেতিয়া 15 মিনিটৰ বাবে প্ৰজ্বলিত কৰা হ'ব অতিৰিক্ত ইন্ধন ওলোটা দিশত চতুৰ্থ পৰ্যায়ত পৃথিৱীৰ বায়ুমণ্ডলত প্ৰৱেশ কৰিব এই ক্ৰিউ ড্ৰেগন যানখনে কেপচুলখনে কেনেদৰে পেৰাচুট খোলা হ'ব দুটা পৰ্যায়ৰ পেৰাচুট খোলা হ'ব প্ৰথমে দুটা পেৰাচুট খোল খাব তাৰপিছত চাৰিটাকৈ পেৰাচুট খোল খাব সেয়া আমি পোনপটীয়া সম্প্ৰচাৰ আপোনালোকক কৰিম আৰু মাত্ৰ কেইটামান মুহূৰ্তৰ পিছতেই সুনিতা উইলিয়ামছ সহ আটাইকেইজন প্ৰশান্ত মহাসাগৰৰ পানীত আহি নামিবহি সুনিতা উইলিয়ামছৰ ঘৰ ৱাপচিক লৈ সমগ্ৰ বিশ্ব উৎকণ্ঠা কৌতূহল বৃদ্ধি পাইছে কাউণ্টডাউন আৰম্ভ হৈছে আৰু এই সময়খিনি আটাইতকৈ প্ৰত্যাহ্বানমূলক সময় হৈছে এইখিনি কাউণ্টডাউন আৰম্ভ পৃথিৱীৰ প্ৰৱেশ সুনিতা উইলিয়ামৰ বিৰল দৃশ্য বন্দী হৈছে কেমেৰাত আমি মাত্ৰ কেইটামান মুহূৰ্তৰ পিছতে সেই দৃশ্য আপোনালোকক দেখুৱাম পোনপটীয়াভাৱে আৰু এই মুহূৰ্তত নাছাৰ ফালৰ পৰা কেতবোৰ ভিডিঅ' ৰিলিজ কৰা হৈছে সেয়া আমি আপোনালোকক দেখুৱাম এয়া আমি ফাইল ফুটেজ দেখুৱাইছোঁ কাউণ্টডাউন ষ্টাৰ্ট হৈছে নাছাৰ ফালৰ পৰা আমি পোনপটীয়া সম্প্ৰচাৰ কৰিছোঁ আৰু মাত্ৰ কেইটামান মুহূৰ্ত ইতিমধ্যে নাছাৰ ফালৰ পৰা এয়া ৰিলিজ কৰা হৈছে ভিডিঅ' কাউণ্টডাউন আৰম্ভ হৈছে আৰু আমি সেই যানখন আপোনালোকক এবাৰ দেখাব খুজিছোঁ
আৰু নাছাৰ ফালৰ পৰা যি মুহূৰ্ততে পোনপটীয়া সম্প্ৰচাৰ হ'ব আমি আপোনালোকক দেখুৱাম এটা ঐতিহাসিক বিৰল মুহূৰ্তৰ সাক্ষী হ'বলৈ আমি গৈ আছোঁ আৰু এইখনে হৈছে সেই যানখন এটা ঐতিহাসিক বিৰল মুহূৰ্তৰ সাক্ষী হ'বলৈ আমি গৈ আছোঁ সুনিতা উইলিয়ামছ ভাৰতীয় মূলৰ সুনিতা উইলিয়ামছ অৱশেষত 9টা মাহ বন্দী হৈ আছিল মহাকাশ কেন্দ্ৰত আন্তঃৰাষ্ট্ৰীয় মহাকাশ কেন্দ্ৰত আৰু সুনিতা উইলিয়ামছ এতিয়া উভতি আহিছে আৰু আটাইতকৈ প্ৰত্যাহ্বানমূলক এই 45 মিনিট সময় আটাইতকৈ প্ৰত্যাহ্বানমূলক এই প্ৰত্যাহ্বান নাছাই গ্ৰহণ কৰিছে লগত এবাৰ স্পেচ এক্স আছে আৰু পোনপটীয়া সম্প্ৰচাৰ আপোনালোকে এই মুহূৰ্তত প্ৰত্যক্ষ কৰি আছে NB নিউজ আৰু অসম লাইভত আৰু নাছাৰ ফালৰ পৰা ইতিমধ্যে কোৱা হৈছে সঠিক দিশত নামি আহিছে যানখনে এটা আপডেট আমি দিব বিচাৰিছোঁ তেওঁলোকে যেনেদৰে বিচাৰিছিল তেনেদৰে যানখন নামি আহি আছে ইয়াৰ ভিতৰতে সুনিতা উইলিয়ামছ সহ 4গৰাকী মহাকাশচাৰী আছে আৰু এই মুহূৰ্তত নাছাৰ ফালৰ পৰা এই ট্ৰেজেক্টৰী দেখুওৱা হৈছে এয়া পোনপটীয়া সম্প্ৰচাৰ আমি কৰি আছোঁ এই ট্ৰেজেক্টৰী অনুসৰি আহি আছে এই মহাকাশ যানখন তললৈ নামি আহিছে এওঁলোক আছে এই 4জন ক্ৰু মেম্বাৰ আছে মহাকাশচাৰী আছে 4জন এই 4গৰাকী মহাকাশচাৰী এই মুহূৰ্তত আহি আছে আৰু সঠিক দিশত নামি আহিছে যেনেদৰে নাছাই বিচাৰিছিলে তেনেদৰে হৈ আছে সকলো আমি আশা ব্যক্ত কৰিছোঁ আমি প্ৰাৰ্থনা কৰিছোঁ সকলো সুকলমে পাৰ হ'ব কিয়নো শেষৰ এই 45 মিনিট আটাইতকৈ প্ৰত্যাহ্বানমূলক বায়ুমণ্ডলত প্ৰৱেশ কৰিব ঘৰ্ষণৰ সৃষ্টি হৈ উষ্ণতা বৃদ্ধি যাতে নহয় তাৰ বাবে চেষ্টা কৰিছে আৰু এই পোনপটীয়া সম্প্ৰচাৰ আমি বাওঁফালৰ স্ক্ৰীনত আপোনালোকক নাছাৰ যিটো হেডকোৱাৰ্টাৰ তাৰ পৰা পোনপটীয়া সম্প্ৰচাৰ এয়া বিজ্ঞানীসকল তাত ব্যস্ত হৈ পৰিছে সুকলমে পৃথিৱীলৈ আহি আছে সুনিতা উইলিয়ামছ এই মুহূৰ্তত সুকলমে আহি আছে সুনিতা উইলিয়ামছ সহ 4 মহাকাশচাৰী নাছাই বিচৰা ধৰণে আহি আছে বিশেষ কেপচুলটো সকলো পৰিকল্পনা অনুসৰি এতিয়ালৈকে হৈ আছে আৰু বাওঁপিনৰ স্ক্ৰীনত আমি এয়া পোনপটীয়া সম্প্ৰচাৰ কৰি আছোঁ এয়া নাছাৰ মুখ্য কাৰ্যালয় নাছাৰ মুখ্য কাৰ্যালয়ৰ পৰা লাইভ আমি বাওঁফালে আপোনালোকক দেখুৱাই আছোঁ পৃথিৱীলৈ আহি আছে সুনিতা উইলিয়ামছ আৰু নাছাৰ ফালৰ পৰা এই মুহূৰ্তত কি বুলি কোৱা হৈছে সেই অডিঅ' আমি পাৰিলে শুনাম অকণমান We recommend you sit back and watch as we'll be bringing you the best possible views of our astronauts' homecoming. And they will be the best views that you can get. So, best let's possible take a view minute. দিব বুলি নাছাই প্ৰকাশ কৰিছে এই যানখনৰ বেষ্ট পচিবল ভিউ আটাইতকৈ ধুনীয়া যিটো ভিউ সেয়া দেখুৱাবলৈ চেষ্টা কৰিব বুলি কৈছে আহি আছে সুনিতা উইলিয়ামছ আমি এই মুহূৰ্তত NB নিউজ আৰু অসম লাইভত আপোনালোকে পোনপটীয়া সম্প্ৰচাৰ অনৰ্গল নন ষ্টপ পোনপটীয়া সম্প্ৰচাৰ আপোনালোকে চাব পাৰিব আৰু এই মুহূৰ্তত সেই যানখনৰ আমি কেতবোৰ দৃশ্য দেখুৱাই আছোঁ আপোনালোকক নাছাৰ সহযোগত
সেই মহেন্দ্ৰখন আহি উপস্থিত হৈছেহি মহেন্দ্ৰখন আহি উপস্থিত হৈছে আৰু মাত্ৰ কেইটামান মুহূৰ্ত এই 45 মিনিট সময় আটাইতকৈ প্ৰত্যাহ্বানমূলক আমি প্ৰাৰ্থনা কৰোৱা হওক প্ৰে কৰোৱা হওক এই 45 মিনিট সময় যাতে সুকলমে পাৰ হয় যি মুহূৰ্ততে পৃথিৱী বায়ুমণ্ডলত প্ৰৱেশ কৰিব সেই মুহূৰ্ততে তীব্ৰ ঘৰ্ষণৰ প্ৰচণ্ড ঘৰ্ষণৰ সৃষ্টি হয় আৰু প্ৰচণ্ড ঘৰ্ষণৰ সৃষ্টি হ'লেই উষ্ণতা বৃদ্ধি পায় যেটো কলম্বিয়াৰ ক্ষেত্ৰত হৈছিলে কল্পনা চাওলাক লৈ অহা আজিৰ পৰা 23 বছৰ আগতে 2002 চনত বিস্ফোৰিত হৈ গৈছিল সেই ভুল নাছা এবাৰ কৰিব খোজা নাই যাৰ বাবে গতি বেগ হ্ৰাস কৰিবলৈ চেষ্টা কৰিব আৰু উলুটা দিশত 15 মিনিটৰ বাবে প্ৰজ্বলিত কৰা হ'ব অতিৰিক্ত ইন্ধন on this mission, but she actually has a total of 608 days in space, the second most time in space by a U.S. astronaut. Former NASA astronaut Peggy Whitson ranks first for the U.S. with 675 days in space. She conducted 2 spacewalks and has completed 9 over the course of her career for a total of 62 hours and 6 minutes of spacewalking time. She ranks 4th on the list of cumulative time spacewalking by a female astronaut. And she has flown on 4 different spacecraft types, including the Space Shuttle, Soyuz, Starliner, and now Dragon. Previously, she served on Expedition 14 and 15 in 2006 and 2007, and again with Expedition 32 and 33 in 2012. ভিডিও এটা দেখাইছো আপোনালোকক আমি এটা এক্সক্লুসিভ ভিডিও আপোনালোকক দেখাইছো নাসাৰ ফালৰ পৰা ভিডিওটো দিয়া হৈছে আটাইকেইগৰাকী মহাকাশচাৰী সুস্থ হৈ আছে এই বিশেষ ভিডিও আমি আপোনালোকক দেখাইছো মহাকাশচাৰীসকল কিদৰে আহি আছে স্পেস এক্সৰ সেই কেপচুলৰ ভিতৰ বা ড্ৰেগন কেপচুলৰ ভিতৰৰ পৰা আমি এই দৃশ্য নাসাৰ সহযোগত আপোনালোকক দেখাইছো ভাৰ্গৱ দুৰ আমাৰ সৈতে আছে ভাৰ্গৱ এটা এক্সক্লুসিভ দৃশ্য এই মুহূৰ্তত আহি আছে আৰু সুকলমে আছে সকলো 4 গৰাকী এষ্ট্ৰনটক আমি দেখিছো এই মুহূৰ্তত আৰু মাত্ৰ কেইটামান মুহূৰ্ত বাকি আছে সকলোৱে সময়ৰ বাবে অপেক্ষাৰে বাট চাইছে সমগ্ৰ বিশ্বই এই সময়খিনিৰ কাৰণে অপেক্ষাৰে বাট চাইছে কাৰণ সুনিতা উইলিয়ামছ আহি আছে সকলোৱে অপেক্ষাৰ অন্ত পৰিবাৰ মাত্ৰ কেইটামান মুহূৰ্ত বাকি ইতিমধ্যে আমি ধাৰাবাহিকভাৱে বাতৰি সম্প্ৰচাৰ কৰি আছো আৰু দেখুৱাইছো কেনেধৰণে আহি আছে আৰু সমান্তৰালকৈ যদি আমি চাওঁ তেনেহলে আৰু মাত্ৰ কেইটামান মুহূৰ্ত বাকি এই মহেন্দ্ৰক্ষণৰ সাক্ষী হ'বলৈ সাজু হৈছে সমগ্ৰ বিশ্বৰ কোটি কোটি জনতা সকলোৱে অপেক্ষাৰে অধীৰ আগ্ৰহে বাট চাই আছে আৰু নাছাৰ কাৰ্যালয়ৰ পৰা ইতিমধ্যে লাইভ সম্প্ৰচাৰ কৰি থকা হৈছে আমাৰ ফালৰ পৰা লাইভ সম্প্ৰচাৰ কৰি আহিছো আৰু মাত্ৰ কেইটামান মুহূৰ্ত বাকি তাৰ পিছতে আমি চাবলৈ পাৰিম যে কেনেধৰণে আচলতে সুনিতা উইলিয়ামছ মাটিত ভৰি দিব আৰু মাত্ৰ কেইটামান মহেন্দ্ৰক্ষণ সাক্ষী হ'বলৈ বাকী ৰৈছে সকলো আৰু মাত্ৰ কেইটামান মুহূৰ্ত সকলোৱে অধীৰ আগ্ৰহে অপেক্ষাৰে বাট চাইছিলে সময়ৰ কাৰণে কাৰণ 9 মাহৰ অন্তত মহাকাশ কেন্দ্ৰৰ পৰা উভতি আহিছে সুনিতা উইলিয়ামছ ভাৰতীয় মূলৰ সুনিতা উইলিয়ামছৰ বাবে সকলোৱে প্ৰাৰ্থনা কৰিছে এই মুহূৰ্তত আনকি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীও প্ৰাৰ্থনা কৰিছে যাতে সুকলমে উভতি আহে ঠিক একেধৰণে যি ধৰণে আচলতে দেখিবলৈ পোৱা গৈছে নাছাই পৰিকল্পনা সাজু কৰিছিল ঠিক একেধৰণে সেই পৰিকল্পনা অনুসৰিয়ে বৰ্তমান সময়ত আহি আছে সুনিতা উইলিয়ামছ এণ্ড টিম আৰু এই মুহূৰ্তত সেই দৃশ্য আমি আপোনালোকক দেখুৱাম এয়া নাছাৰ ফালৰ পৰা বৰ্ণনা কৰা হৈছে কিন্তু আমাৰ হাতত এটা বিশেষ ভিডিঅ' আহিলে যদি সম্ভৱ হয় সেই ভিডিঅ'টো মই নিউজ ৰুমৰ অনুৰোধ জনাইছোঁ ভিডিঅ'টো যদি এডিট কৰি আমি পুনৰবাৰ দেখুৱাব পাৰোঁ যে যানখনৰ ভিতৰত কিদৰে সুকলমে আহি আছে যানখনৰ ভিতৰত কিদৰে সুকলমে আহি আছে 4 গৰাকী এষ্ট্ৰনট সম্পূৰ্ণ সুস্থ হৈ আছে আৰু তেওঁলোক ক্ৰমান্বয়ে তললৈ নামি আহিছে সেই দৃশ্য পোনপটীয়া সম্প্ৰচাৰ কৰিছিলে আৰু আমি পুনৰবাৰ দেখুৱাইছোঁ আন এটা কেমেৰাৰ জৰিয়তে এয়া ড্ৰেগন কেপচুলৰ ভিতৰৰ দৃশ্য দেখুৱাইছোঁ এইসকল হৈছে মহাকাশচাৰী তেওঁলোক পৃথিৱীৰ দিশে আহি আছে আৰু মাত্ৰ কেইটামান মুহূৰ্ত 3:27 তেওঁলোকে এইখন ধৰিত্ৰীত ভৰি দিব 9 মাহ 7 দিনৰ বাবে গৈ 9 মাহ আবদ্ধ হৈ থাকিব লগা হৈছে আন্তঃৰাষ্ট্ৰীয় মহাকাশ কেন্দ্ৰত আৰু এই মহাকাশচাৰীসকলৰ সন্মুখত থকা এইখন স্ক্ৰীন টাচ পেনেল এইখন অটোমেটিক চলে অটো মোডত চলিছে যদি কেতিয়াবা বিপদ হয় তেতিয়াহে তেওঁলোকে মেনুৱেল মোডত নিব পাৰে আৰু পোনপটীয়া সম্প্ৰচাৰ কিছু সময়ৰ পিছত আমি কিদৰে পেৰাচুট খুলিব কিদৰে নামি আহিব আমি সেয়াও পোনপটীয়া সম্প্ৰচাৰ কৰিম আপোনালোকক time this afternoon, so less than 10 minutes from now.
continuing to get some views inside Dragon Freedom. To the far left, there ড্ৰেগন is কেপচুলৰ ভিতৰৰ দৃশ্য বুলি ইতিমধ্যে নাছাই প্ৰকাশ কৰিছে ড্ৰেগন কেপচুলৰ ভিতৰৰ দৃশ্যাংশ আমি এই মুহূৰ্তত দেখাবলৈ চেষ্টা কৰিম চাওক কেনে ধৰণৰ পৰিৱেশ এই মুহূৰ্তত কেপচুলৰ ভিতৰত ড্ৰেগন কেপচুলৰ ভিতৰত কেনে ধৰণৰ পৰিৱেশ বিৰাজ কৰিছে আমি হেয়া দেখুৱাইছো এই মুহূৰ্তত এনে ধৰণে আহি আছে সুনিতা উইলিয়ামছ এণ্ড টিম আৰু মাত্ৰ কেইটামান মুহূৰ্ত বাকি নাছাৰ কাৰ্যালয়ৰ প্ৰায় ধৰণে পোনপটীয়া সম্প্ৰচাৰ কৰি থকা হৈছে আৰু ভিতৰৰ দৃশ্যাংশ দেখুৱাই থকা হৈছে ড্ৰেগন কেপচুলৰ ভিতৰৰ দৃশ্য কেনে ধৰণে আহিছে সুনিতা উইলিয়ামছ সহ আন মহাকাশচাৰী হেয়া এই মুহূৰ্তত দেখুৱাই থকা হৈছে নাছাৰ কাৰ্যালয়ৰ ফালৰ পোনপটীয়া সম্প্ৰচাৰ কৰি থকা হৈছে আৰু আমিও দৰ্শকক দেখুৱাইছো এই মুহূৰ্তত পোনপটীয়াকৈ যে কিদৰে আহি আছে সুনিতা উইলিয়ামছ এণ্ড টিম আৰু মাত্ৰ কেইটামান ক্ষণ বাকী ৰৈছে আৰু কেইটামান ক্ষণৰ পিছতেই পৃথিৱীত ভৰি দিব সুনিতা উইলিয়ামছ এণ্ড এনেধৰণে ভিতৰৰ পৰিৱেশ ড্ৰেগন কেপচুলৰ ভিতৰৰ পৰিৱেশ এই মুহূৰ্তত দেখুৱাইছো দৰ্শকক ড্ৰেগন কেপচুলৰ ভিতৰৰ দৃশ্যাংশ এই মুহূৰ্তত দেখুৱাইছো সুকলমে আছে সুনিতা উইলিয়ামছ এণ্ড টিম সুনিতা উইলিয়ামছৰ অৱস্থা ভাল এই মুহূৰ্তত সমান্তৰালকৈ তেওঁলোকৰ যিসকল মহাকাশচাৰী আহি আছে তেওঁলোকৰ অৱস্থা এতিয়া ভাল সুকলমে আহি আছে সকলো আৰু সকলোৱে প্ৰাৰ্থনা কৰিছে যাতে সুকলমে তেওঁলোক যাতে ভৰি দিয়ে উভতি আহিব পাৰে তাৰ বাবে সমগ্ৰ বিশ্বই প্ৰাৰ্থনা কৰি আছে আৰু সম্পূৰ্ণ পৰিকল্পনা কৰা মতে আহি আছে সুনিতা উইলিয়ামছ এণ্ড টিম আৰু এই নাছাৰ কাৰ্যালয়ৰ পৰা পোনপটীয়া সম্প্ৰচাৰ আমি দেখুৱাইছোঁ নাছাৰ কাৰ্যালয় ইয়াৰ বিজ্ঞানীসকল ব্যস্ত হৈ আছে মহাকাশ বিজ্ঞানীসকল ব্যস্ত হৈ আছে সুকলমে আটাইকেইজন মহাকাশচাৰী পৃথিৱীলৈ ঘূৰাই আনিবলৈ তেওঁলোকে চেষ্টা চলাইছে আৰু এই মুহূৰ্তত নাছাৰ ফালৰ পৰা এটা বিজ্ঞপ্তি দিয়া হৈছে আমি MBS-টো পাৰিলে বঢ়াই দিম সুকলমে পৃথিৱীলৈ আহি আছে সুনিতা উইলিয়ামছ ড্ৰেগন কেপচুলৰ ভিতৰত সুকলমে আছে সুনিতা আৰু সতীৰ্থ So we did hear that call out for the deorbit sequence start to begin here in 5 minutes. That call from the ground came from the core or crew operations resource engineer here in Hawthorne, mission control just behind us. And that went up to Commander Nick Hague. He's going to be doing Stage 3 আৰম্ভ হ'বলৈ আৰু 5 মিনিট সময় বাকি আছে 5 মিনিটৰ ভিতৰতে Stage 3 আৰম্ভ কৰিব 7টা পৰ্যায়ত তেওঁলোক নামি আহিছে ইয়াৰে Stage 3 আৰম্ভ হ'ব এতিয়া তাৰপিছত Stage 4 পোৱাৰ লগে লগে বায়ুমণ্ডলত প্ৰৱেশ কৰিব কিউ ড্ৰেগনখনে তাৰ পূৰ্বত যিখিনি আছে উলুটা দিশত ইন্ধন প্ৰজ্বলিত কৰিব যাতে গতিবেগ হ্ৰাস কৰিব পৰা যায় গতিবেগ হ্ৰাস হ'লে ঘৰ্ষণ শক্তি কম হ'ব প্ৰচণ্ড ঘৰ্ষণৰ ফলত যাতে উষ্ণতা সৃষ্টি নহয় সেই সম্পৰ্কে চেষ্টা কৰা হ'ব আমাৰ হাতত যদি সম্ভৱ হয় আমি সেই আগৰ ভিডিঅ'টো দেখুৱাম যদি আমাৰ নিউজ ৰুমে এডিট কৰি দিবলৈ সক্ষম হৈছে missions that Sandra just mentioned, we have seen daytime splashdowns for 2 of those. Today will mark the third of the 3:27 মিনিট ভাৰ্গৱ 3:27 মিনিটত প্ৰশান্ত মহাসাগৰত স্প্লেশ লেণ্ডিং হ'ব এই যানখনৰ আৰু এই ভিতৰ দৃশ্য আমি পুনৰবাৰ দেখুৱাইছোঁ লাইভ এইদৰে যানখন তললৈ নামি আহি আছে আৰু এইসকল তাত মহাকাশচাৰী দুজন বিশেষ মহাকাশচাৰী আছে যিসকলে আচলতে লৈ আনিছে সুনিতা উইলিয়ামছ আৰু উলমাৰক দুজন বিশেষ মহাকাশচাৰী আছে তেওঁলোকে বৰ্তমান যানখন নিয়ন্ত্ৰণো কৰিছে লগতে নাছাৰ মুখ্য কাৰ্যালয়ৰ সৈতে প্ৰতি মুহূৰ্তত যোগাযোগত আছে ড্ৰেগনজনৰ ভিতৰৰ দৃশ্য ভাৰ্গৱ হয় নিশ্চয়কৈ আৰু পুৱতি নিশা 3:27 মিনিটত আটলাণ্টিক মহাসাগৰৰ ফ্লৰিডাৰ উপকূলত অৱতৰণ কৰিব এখন স্পেচ এক্স মহাকাশযানৰ ড্ৰেগন কেপচুল আৰু মাত্ৰ কেইটামান মুহূৰ্ত বাকি আছে এতিয়া সময় হৈছে 2:31 মিনিট আৰু কেইটামান সময় বাকি ৰৈছে আৰু ভিতৰৰ দৃশ্যাংশ এই মুহূৰ্তত আপোনালোকক দেখুৱাইছো চাওক কেনে ধৰণে আহি আছে সুনিতা উইলিয়ামছ সহ আন সদস্যসকল মহাকাশচাৰী আহি আছে কি ধৰণে তাৰ ভিতৰৰ দৃশ্যাংশ এই মুহূৰ্তত দেখুৱাই থকা হৈছে আৰু এয়া আমি পোনপটীয়াকৈ দেখুৱাই আছো ড্ৰেগন কেপচুলৰ ভিতৰত কেনে ধৰণে আছে সুনিতা উইলিয়ামছ এই মুহূৰ্তত আপোনালোকক দেখুৱাবলৈ আমি চেষ্টা কৰিছো এয়া চাওক এনে ধৰণে সুনিতা উইলিয়ামছ আহি আছে ড্ৰেগন কেপচুলৰ মাত্ৰ 5 মিনিট সময় বাকি ৰৈছে 5 মিনিটৰ পিছতেই আনটা ষ্টেজত প্ৰৱেশ কৰিব আৰু তাৰ পাছত 3:27 মিনিটত
অৱতৰণ কৰিব 3:27 অৱতৰণ কৰিব ড্ৰেগন কেপচুলে ড্ৰেগন কেপচুলৰ এয়া ভিতৰৰ দৃশ্য আমি এই মুহূৰ্তত দেখুৱাইছো আৰু এই মুহূৰ্তত এটা নতুন খবৰ আমাৰ ওচৰত আহি পৰিছে 5 মিনিটত বায়ুমণ্ডলত প্ৰৱেশ কৰিব ড্ৰেগন জানে মাত্ৰ 5 মিনিট বাকী আছে আটাইতকৈ প্ৰত্যাহ্বানমূলক সময় 5 মিনিট বায়ুমণ্ডলত প্ৰৱেশৰ পাছতে যোগাযোগৰ দায়িত্বত থাকিব নিক হোগ মিছন কামুণ্ডাৰ নিক হোগ দায়িত্বত থাকিব 5 মিনিটৰ পিছতে বায়ুমণ্ডলত প্ৰৱেশ কৰিব ড্ৰেগন জানে মিছন কামুণ্ডাৰ এজন নিয়োগ কৰা হৈছে নিক হোগ তেওঁৰ দায়িত্বত থাকিব এতিয়া সুকলমে এই যানখনক পৃথিৱীত অৱতৰণ কৰোৱা দায়িত্বত এজন মিছন কামাণ্ডাৰ নিয়োগ কৰা হৈছে তেওঁৰ নিয়ন্ত্ৰণত তেওঁৰ নিৰ্দেশত সকলো কাম হ'ব এতিয়াৰ পৰা তেওঁৰ নাম হৈছে মহাকাশ বিজ্ঞানী নিক হোগ আৰু এই মুহূৰ্তত আমি আৰু এটা খবৰ যদি সম্ভৱ হয় ফুল প্লেট গ্ৰাফিক্সৰ জৰিয়তে দিবলৈ চেষ্টা কৰিম বতৰৰ ওপৰত বহুখিনি নিৰ্ভৰ কৰিছে বতৰ কেনেকুৱা ঘণ্টাত প্ৰায় ২৭,০০০ কিলোমিটাৰ বেগত বায়ুমণ্ডলত প্ৰৱেশ কৰিব যানখনে পৃথিৱীৰ পৰা ১৮,০০০ ফুট উচ্চতাত খোল খাব প্ৰথম দুটা পেৰাচুট ষ্টেবিলাইজ কৰিবলৈ যানখন ৬,০০০ ফুট উচ্চতাত অৰ্থাৎ ১.৫ কিলোমিটাৰ ওপৰত খোল খাব প্ৰধান পেৰাচুট চাৰিটা পেৰাচুট একেলগে খোল খাব পুনৰ লাইভ দৃশ্য দেখুৱাম আমি আপডেট প্ৰতিটো মুহূৰ্তত আপডেট দি থাকিম নিক হোগে এই মুহূৰ্তত যানখনৰ নিয়ন্ত্ৰণ লৈছে নিক হোগ এগৰাকী মহাকাশচাৰী তেওঁ সেই যানখনৰ ভিতৰতে আছে তেওঁ নিয়ন্ত্ৰণত এই যানখন আহি আছে এই মুহূৰ্তত আমি লাইভ দৃশ্য পুনৰবাৰ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম এই মুহূৰ্তত নাছাৰ সহযোগত পোনপটীয়া সম্প্ৰচাৰ আৰু মাত্ৰ 3 মিনিট সময় বাকী ৰৈছে 3 মিনিটৰ পিছতে পৃথিৱীৰ বায়ুমণ্ডলত প্ৰৱেশ কৰিব মহাকাশচাৰী কেইগৰাকীক লৈ অহা ড্ৰেগন কেপচুল আমি ভিতৰৰ পৰিৱেশ এই মুহূৰ্তত দেখাবলৈ চেষ্টা কৰিম এনে নাছাৰ কাৰ্যালয়ৰ পৰা সম্প্ৰচাৰ কৰি থকা হৈছে আৰু ড্ৰেগন কেপচুলৰ ভিতৰত কেনেধৰণে আহিছে সুনিতা উইলিয়ামছ এণ্ড টিম সেয়াও এই মুহূৰ্তত আমি দেখাবলৈ চেষ্টা কৰিম কেনেধৰণে আহি আছে সুনিতা উইলিয়ামছ ড্ৰেগন কেপচুলত আৰু মাত্ৰ 2 মিনিট সময় বাকী ৰৈছে এটা বিশেষ দৃশ্য আমাৰ হাতত আহি পৰিছে পূজা অৰ্চনা চলিছে এই মুহূৰ্তত পূজা অৰ্চনা এই নিশা পূজা অৰ্চনা চলিছে আৰু যানখনৰ ভিডিঅ' এটা আমাৰ হাতত আহি পৰিছে ইতিমধ্যে এটা ভিডিঅ' পেলোৱা হৈছে যদি সম্ভৱ হয় দুইটা ভিডিঅ' একেলগে দেখুৱাম নহ'লে যানখনৰ ভিডিঅ'টো দেখুৱাম হয় এয়া পোনপটীয়া সম্প্ৰচাৰ যানখন আহি আছে নিক হোগ এই যানখন বৰ্তমান যিজনে নিয়ন্ত্ৰণ কৰিছে তাৰ পৰা তেওঁৰ নাম নিক হোগ তেওঁ মিছন কামাণ্ডাৰ তেওঁ নিয়োগ কৰা হৈছিল তেওঁৰ দায়িত্ব আছে সুকলমে বায়ুমণ্ডলত যানখন প্ৰৱেশ কৰাব লাগিব আৰু সেই দায়িত্ব এই মুহূৰ্তত তেওঁ কাণ পাতি লৈছে আৰু এই মুহূৰ্তত নিশাও বিভিন্ন প্ৰান্তত দেশৰ বিভিন্ন প্ৰান্তত ভাৰতীয় মূলৰ মহাকাশচাৰী সুনিতা উইলিয়ামছৰ সুকলমে যাতে উভতি আহিব পাৰে তাৰ বাবে পূজা পাৰ্বণ চলি আছে আৰু এইগৰাকী সুনিতা উইলিয়ামছ আমি এটা ভিডিঅ'ত আপোনালোকক দেখুৱাইছোঁ আৰু এই কণ্ট্ৰল পেনেলত যিসকল আছে এতিয়া অট'মেটিক অটো পাইলট মোডত আছে তলৰ পৰা নিয়ন্ত্ৰণ কৰি আছে নাচাই যদি কিবা কৰিব লগা থাকে তেন্তে এইজনে হৈছে নিক হোগ তেওঁৰ মহাকাশচাৰীসকলৰ লগতে আছে নিক হোগে নিয়ন্ত্ৰণ কৰিব তেওঁ মিছন কামাণ্ডাৰ তেওঁ তেতিয়া মেনুৱেল মোডত লৈ মহাকাশ যানখন নিয়ন্ত্ৰণ কৰিব পাৰিব আৰু এই মুহূৰ্তত অটো পাইলটত আছে মহাকাশ যানখন আৰু নাচাই পৃথিৱীৰ পৰা মুখ্য কাৰ্যালয়ৰ পৰা যানখন নিয়ন্ত্ৰণ কৰি আছে এনে বিৰল দৃশ্য সাক্ষী হ'বলৈ আপুনি গৈ আছে প্ৰযুক্তিগতভাৱে যথেষ্ট আগবাঢ়ি গৈছে এখন বিশেষ ফটোগ্ৰাফছ আমি আপোনালোকক দেখুৱাইছোঁ মহাকাশচাৰীসকলে অহাৰ পূৰ্বে এখন ফটোগ্ৰাফছ তুলিছিলে যানখনৰ ভিতৰত আৰু নাছাৰ কাৰ্যালয় পৰিৱেশ দেখুৱাইছোঁ এই মুহূৰ্তত আমি এয়া নাছাৰ কাৰ্যালয়ত আমেৰিকাত থকা নাছাৰ কাৰ্যালয় আমি দেখুৱাইছোঁ আপোনালোকক will take about 7.5 minutes and helps get Dragon set up in the right trajectory to splash down in the Gulf off the coast of Florida. Right trajectory ahi ase jankhon itimodhe nasar phalor pora koa hoise right trajectory jitu nirdharito kokkhopot ase সেই kokkhopotত বৰ্তমান jankhon ahi ase নিশ্চয়কৈ ঋতুস্মিন শৰ্মা আৰু এই মুহূৰ্তত জনাব বিচাৰিছোঁ যে কোন কোন আহি আছে সুনিতা উইলিয়ামছ নিক হোগ উইলমোৰ আলেকজেণ্ডাৰ
এওঁলোক আহি আছে এখন ড্ৰেগন কেপচুলত আৰু মাত্ৰ 1 মিনিট সময় বাকী ৰৈছে 1 মিনিটৰ পিছতে বায়ুমণ্ডলত প্ৰৱেশ কৰিব ড্ৰেগন কেপচুল বিগ আপডেট এই মুহূৰ্তত লৈ আহিছো আৰু মাত্ৰ 1 মিনিট সময় বাকী ৰৈছে সকলোৰে অপেক্ষা অন্ত পৰিবাৰ উৎকণ্ঠা বিৰাজ কৰিছে সমগ্ৰ বিশ্বতে আৰু উভতনি যাত্ৰাৰ প্ৰতিটো দৃশ্য আমি এই মুহূৰ্তত দেখুৱাই আছো ড্ৰেগন কেপচুলৰ ভিতৰ চৰা দৃশ্য আপোনালোকক দেখুৱাই আছো আনফালে এখন বিশেষ ফটো আপোনালোকক দেখুৱাই আছো আৰু যি উভতনি যাত্ৰা হৈছে তাক লৈ সমগ্ৰ বিশ্বই উৎকণ্ঠাৰে অপেক্ষাৰে বাট চাই আছে ইতিমধ্যে ভাৰতবৰ্ষৰ বহু মছজিদত সকলোৱে প্ৰাৰ্থনা কৰা হৈছে যাতে সুনিতা উইলিয়ামছ এণ্ড টিম সুকলমে যাতে উভতি আহিব পাৰে আৰু কিছু সময় বাকী আছে কিছু সময় পিছতেই বায়ুমণ্ডলত প্ৰৱেশ কৰিব এখন ড্ৰেগন কেপচুলৰ ভিতৰ চৰা পৰিৱেশ এই মুহূৰ্তত দেখুৱাইছো ভিতৰ কেনেধৰণে 1 মিনিটৰ ভিতৰত বায়ুমণ্ডলত প্ৰৱেশ কৰিব ড্ৰেগন কেপচুল বিগ আপডেট এই মুহূৰ্তত লৈ আহিছো আৰু মাত্ৰ কেইটামান মুহূৰ্ত বাকী আছে বায়ুমণ্ডলত প্ৰৱেশ কৰিবলৈ সাজু হৈছে ড্ৰেগন কেপচুল য'ত আহি আছে সুনিতা উইলিয়ামছ নিক হোগ উইলমোৰ আলেকজেণ্ডাৰ আৰু এই মুহূৰ্তত আমি পোনপটীয়া সম্প্ৰচাৰ কৰি আছো নাসাৰ ফালৰ পৰা এটা ট্ৰেজেক্টৰী দিয়া হৈছে আমি সেই ট্ৰেজেক্টৰী আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছো যে নাসাৰ ফালৰ পৰা কোনটো কক্ষপথেদি আহি আছে সেই ট্ৰেজেক্টৰীটো এই মুহূৰ্তত প্ৰকাশ কৰা হৈছে আমি পোনপটীয়া সম্প্ৰচাৰ পুনৰবাৰ যাবলৈ চেষ্টা কৰিছো আমি কেইবাটাও ফিড আমাৰ হাতত আহি পৰিছে আৰু এটাটকে আমি সেই দৃশ্যসমূহ পোনপটীয়া সম্প্ৰচাৰ দেখুৱাই আছো এটা ব্ৰেকিং নিউজ এই মুহূৰ্তত ড্ৰেগন যানৰ বাহিৰৰ উষ্ণতা 400 ফাৰেনহাইট 400 ডিগ্ৰী ফাৰেনহাইট হৈছে বাহিৰৰ উষ্ণতা কিন্তু ভিতৰত সম্পূৰ্ণ নিয়ন্ত্ৰণত আছে উষ্ণতা আটাইতকৈ গুৰুত্বপূৰ্ণ সময় এইখিনি ড্ৰেগন যানৰ বাহিৰৰ উষ্ণতা 400 ডিগ্ৰী ফাৰেনহাইট হৈছে বায়ুমণ্ডলত প্ৰৱেশ কৰিছে ভিতৰৰ সম্পূৰ্ণ নিয়ন্ত্ৰণত আছে উষ্ণতা ড্ৰেগন যান পৃথিৱীৰ বায়ুমণ্ডলত প্ৰৱেশ কৰিছে recovery vessel Megan approaches so that whole recovery process আৰু এয়া নাসাৰ কাৰ্যালয় ইতিমধ্যে আৰু তেওঁলোকৰ ফালৰ পৰা কিছু বক্তব্য আগবঢ়োৱা হৈছে One of the great things about being close to the space station is that we can use space station cameras to look at Dragon. But now that Dragon is on its way home, we don't have those external cameras. So here's an animation. এটা ব্ৰেকিং নিউজ আমাৰ হাতত আহি পৰিছে আন এটা ব্ৰেকিং নিউজ বায়ুমণ্ডলৰ প্ৰৱেশৰ প্ৰথমটো প্ৰক্ৰিয়া সফলতাৰে সম্পন্ন হৈছে বায়ুমণ্ডলত প্ৰৱেশৰ প্ৰথমটো প্ৰক্ৰিয়া সফলতাৰে সম্পন্ন হৈছে দ্বিতীয়টো প্ৰক্ৰিয়া আৰম্ভ হৈছে অতি ভাল খবৰ বিগ আপডেট এই মুহূৰ্তত লৈছো দ্বিতীয়টো প্ৰক্ৰিয়া আৰম্ভ হৈ গৈছে প্ৰথমটো প্ৰক্ৰিয়া সফলতাৰে সম্পন্ন হৈছে দ্বিতীয়টো প্ৰক্ৰিয়াত সময় লাগিব 7.5 মিনিট 7.5 মিনিট সময়ৰ প্ৰয়োজন হ'ব বায়ুমণ্ডলত প্ৰৱেশৰ প্ৰথমটো প্ৰক্ৰিয়া সফলতাৰে সম্পন্ন হৈছে বিগ আপডেট এই মুহূৰ্তত জনাইছো আমি যে ড্ৰেগন কেপচুলৰ প্ৰৱেশৰ প্ৰথমটো পৰ্যায় সমাপ্ত হৈছে সফলতাৰে সমাপ্ত হৈছে আনটো পৰ্যায় 7.5 মিনিট সময়ৰ প্ৰয়োজন হ'ব বুলি কোৱা হৈছে নাসাৰ ফালৰ পৰা আৰু মাত্ৰ কেইটামান মুহূৰ্ত বাকী ৰৈছে আৰম্ভ হৈছে দ্বিতীয়টো প্ৰক্ৰিয়া আৰু দ্বিতীয়টো প্ৰক্ৰিয়াত সময় লাগিব 7.5 মিনিট 7.5 মিনিট সময়ৰ প্ৰয়োজন হ'ব দ্বিতীয়টো প্ৰক্ৰিয়া সম্পন্ন হ'বৰ বাবে to the International Space Station. So as an example for this particular spacecraft, Freedom, since September when it docked to the International Space Station, remains open that entire time, and here shortly it will close for the very first time since September. So quick recap of what Dragon has done in recent history here. We basically began preparations for re-entry known as the deorbit sequence. So Dragon released the trunk. As we said before, we separated the claw, we released the trunk. It next will slew to the deorbit burn attitude. Slew basically meaning maneuver, so it will position itself correctly to execute that deorbit burn. We want the heat shield side to be facing forward or first, if you will. We want that to be the leading edge of the Dragon capsule, as that heat shield is meant to basically be an ablative material for the heat that it will incur.
বায়ুমণ্ডলত প্ৰৱেশৰ প্ৰথমটো প্ৰক্ৰিয়া সফলতাৰ পিছত এটা দৃশ্য আমি দেখুৱাইছোঁ যানখনৰ ভিতৰৰ পৰা এয়া চাওক প্ৰথমটো প্ৰক্ৰিয়া সম্পূৰ্ণ হৈছে নিক হগে এই কাম কৰিছে তেওঁ মহাকাশচাৰী তেওঁ মিছন কমাণ্ডেণ্ট যানখনৰ ভিতৰত আছে প্ৰথমটো প্ৰক্ৰিয়া আটাইতকৈ টান যিটো প্ৰথম প্ৰক্ৰিয়া বায়ুমণ্ডলত প্ৰৱেশৰ সেইটো সফলতাৰে সম্পন্ন হৈছে দ্বিতীয়টো পৰ্যায় আৰম্ভ হৈছে য'ত 7.5 মিনিট সময় লাগিব ভাৰ্গৱ নিশ্চয়কৈ নিখগক এই মুহূৰ্তত সকলোৱে কৃতজ্ঞতা জ্ঞাপন কৰিছে অতি সফলতাৰে তেওঁ এই প্ৰথমটো প্ৰক্ৰিয়া সম্পন্ন কৰিবলৈ সক্ষম হৈছে দ্বিতীয়টো প্ৰক্ৰিয়া আৰম্ভ হৈ গৈছে ইতিমধ্যে আৰু দ্বিতীয়টো প্ৰক্ৰিয়া 7.5 মিনিট সময়ৰ প্ৰয়োজন হ'ব এই দ্বিতীয় প্ৰক্ৰিয়াটো যাতে সফলতাৰে সম্পন্ন কৰিব পাৰে তাৰ বাবে সকলোৱে এই মুহূৰ্তত ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰা পৰিলক্ষিত হৈছে সকলোৱে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছে যাতে যি ধৰণে প্ৰথমটো প্ৰক্ৰিয়া অতি সফলতাৰে সম্পন্ন কৰিলে নিখগে দ্বিতীয়টো প্ৰক্ৰিয়া যাতে সফলতাৰে সম্পন্ন কৰে কাৰণ প্ৰত্যেকটো প্ৰক্ৰিয়া যথেষ্ট কঠিন পৃথিৱীত ভৰি দিয়ালৈকে প্ৰতিটো প্ৰক্ৰিয়া যথেষ্ট কঠিন এটাৰ পিছত আন এটা প্ৰক্ৰিয়া যিমানেই আহি আছে ইটোৰ পিছত আনটো যথেষ্ট কঠিন হৈ পৰিব প্ৰথমটো প্ৰক্ৰিয়া সফলতাৰে সম্পন্ন হ'ল আৰু দ্বিতীয়টো প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈ গৈছে য'ত নেকি সময়ৰ প্ৰয়োজন হ'ব 7.5 মিনিটৰ সময় প্ৰয়োজন হ'ব আৰু আমি ড্ৰেগন কেপচুলৰ ভিতৰৰ দৃশ্য এই মুহূৰ্তত দেখাবলৈ চেষ্টা কৰিছোঁ নাছাৰ ফালৰ পৰা সম্প্ৰচাৰ কৰা হৈছে ড্ৰেগন কেপচুল কি ধৰণে আছে নিখগে লৈ আহিছে You sit back and watch as we'll continue to bring you the best possible views of our আৰু নাছা astronauts. এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰ কৰিছে পোনপটীয়া সম্প্ৰচাৰ কেপচুলখন তললৈ নামি আহিছে আৰু আটাইতকৈ জটিল যিটো প্ৰক্ৰিয়া সেইটো এই মুহূৰ্তত পাৰ কৰিছে বুলি জানিব পৰা গৈছে আটাইতকৈ জটিল যিটো প্ৰক্ৰিয়া যিটো কাৰণে কল্পনা চাওলাৰ কলম্বিয়া যানখন বিস্ফোৰিত হৈ গৈছিল আৰু 7জনকৈ মহাকাশচাৰীৰ মৃত্যু হৈছিল সেই প্ৰক্ৰিয়াটো সুকলমে পাৰ কৰিছে দ্বিতীয় প্ৰক্ৰিয়াটো চলি আছে 7.5 মিনিট সময় লাগিব 2 মিনিট সময় পাৰ হৈ গৈছে আৰু পাছৰ পৰা 5.5 মিনিট সময় প্ৰয়োজন হ'ব দ্বিতীয়টো তাৰ পিছতে যানখনে সুকলমে অহাটো প্ৰায় নিশ্চিত হৈ পৰিব কেৱল পেৰাচুট খুলিবলৈ বাকী থাকিব 3:27 মিনিটত যানখন অৱতৰণ কৰিব আৰু মাত্ৰ 40 মিনিট বা 45 মিনিট সময় বাকী আছে সুনিতা উইলিয়ামছ ধৰাৰ বুকুলৈ ঘূৰি আহিবলৈ ভাৰতীয় মূলৰ সুনিতা উইলিয়ামছ ধৰাৰ বুকুলৈ ঘূৰি আহিবলৈ আৰু মাত্ৰ 45ৰ পৰা 47 মিনিট সময় বাকী আছে বহু ক্ষেত্ৰত বতৰৰ ওপৰত নিৰ্ভৰ কৰিব বতৰ অনুযায়ী কক্ষপথ সলনি হ'ব পাৰে To do is stay strapped into their seats and keep tabs on things. Although I must say, if I had one of those window seats, it would be pretty difficult to restrain myself. Now, with Nick, Sunny, Butch, and Alexander ready to deorbit and splash down back on Earth, they will be heading to one of 8 targeted sites supported by SpaceX and NASA. All of these sites are located off the coast of Florida, either in the Gulf of America or the Atlantic Ocean. NASA Space Crew 9 return. NASAৰ ফালৰ পৰা কোৱা হৈছে আহি আছে সুনিতা উইলিয়ামছ আহি আছে আৰু আটাইতকৈ যিটো টান পৰ্যায় আছে সেইটো পাৰ কৰিছে এটা ব্ৰেকিং নিউজ দ্বিতীয়টো প্ৰক্ৰিয়াত কেপচুলৰ পৰা বিচ্ছিন্ন হ'ব ট্ৰাংক তাৰ যিটো ট্ৰাংক থাকে সেই ট্ৰাংকটো কেপচুলৰ পৰা বিচ্ছিন্ন হ'ব দ্বিতীয়টো প্ৰক্ৰিয়াত কেৱল বায়ুমণ্ডলত আহি থাকিব ড্ৰেগন কেপচুল যিটো ট্ৰাংকে ইমান দূৰৰ পৰা লৈ আনিছিলে সেই ট্ৰাংকটো বিচ্ছিন্ন হৈ পৰিব তাৰ পাছতে আৰম্ভ হ'ব পৰৱৰ্তী প্ৰক্ৰিয়া এই মুহূৰ্তৰ আন এটা বিগ আপডেট লৈ আহিছোঁ যে পৰৱৰ্তী সময়ত খোল খাব প্ৰথমটো পেৰাচুট ইতিমধ্যে দ্বিতীয়টো প্ৰক্ৰিয়া চলি আছে দ্বিতীয়টো প্ৰক্ৰিয়াত কেপচুলৰ পৰা বিচ্ছিন্ন হ'ব ট্ৰাংক দ্বিতীয়টো প্ৰক্ৰিয়াত কেপচুলৰ পৰা বিচ্ছিন্ন হ'ব ট্ৰাংক আৰু কেৱল বায়ুমণ্ডলত আহি থাকিব ড্ৰেগন কেপচুল কেৱল মাত্ৰ বায়ুমণ্ডলত আহি থাকিব ড্ৰেগন কেপচুল তাৰ পাছতে আৰম্ভ হ'ব পৰৱৰ্তী প্ৰক্ৰিয়া তৃতীয়টো প্ৰক্ৰিয়া আহি পৰিব ইয়াৰ পিছতে দ্বিতীয়টো প্ৰক্ৰিয়া সম্পন্ন হোৱাৰ পিছতে তৃতীয়টো প্ৰক্ৰিয়া আহিব তাৰ পাছতে চতুৰ্থ পঞ্চম ষষ্ঠ এইকেইটা পৰ্যায় আহি পৰিব আৰু ষষ্ঠ পৰ্যায়ত অৱতৰণ কৰিব ড্ৰেগন কেপচুলে Can vary from less than 6 hours to more than 39. Getting home the quickest comes with some obvious benefits, but we always have to make sure the crew is properly rested for dynamic operations, preventing us from scheduling 20-plus hour days for them, of course. Trajectory and ballistic experts provide the daily... কেপচুলৰ ভিতৰৰ পৰা আমি পোনপটীয়া সম্প্ৰচাৰ কৰিছোঁ নিক হগৰ নেতৃত্বত এই যানখন অনা হৈছে আৰু যানখনৰ পৰা এটা অংশ এতিয়া বিচ্ছিন্ন হৈ পৰিব এই প্ৰক্ৰিয়াটোতে 7.5 মিনিট সময় প্ৰয়োজন হয় আৰু খুব বেছি 4 মিনিট সময় আছে প্ৰতিটো আপডেট আপোনালোকে এনবি নিউজ আৰু অসম লাইভত পাই আছে এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰত
আৰু এই মুহূৰ্তলৈকে যিকেইটা আপডেট আহিছে সেই আপডেটকেইটা আমি একেলগে দিব বিচাৰিছোঁ। প্ৰথম কথা, পৃথিৱীৰ বায়ুমণ্ডলত প্ৰৱেশ কৰিছে, যানখনৰ উষ্ণতা 400 ডিগ্ৰী ফাৰেনহাইটলৈ বৃদ্ধি পাইছে, কিন্তু ভিতৰত ইয়াৰ কোনো প্ৰভাৱ পৰা নাই। এতিয়া বিচ্ছিন্ন হ'ব তাৰ পৰা এটা অংগ, তাৰ পিছতেই মূল পৰ্যায় আৰম্ভ হ'ব আৰু খুব বেছি 40 মিনিট তাৰ পিছতেই ধৰাৰ বুকুত ভৰি দিব পাৰিব। আৰু তাৰ পিছতে নাছাৰ ফালৰ পৰা এখন সংবাদমেল সম্বোধন কৰা হ'ব। সেই সংবাদমেল সম্বোধনৰ পোনপটীয়া সম্প্ৰচাৰ আমি কৰিম। জনাইছোঁ এই মুহূৰ্তৰ আৰু 2 মিনিট সময় বাকী ৰৈছেগৈ দ্বিতীয়টো প্ৰক্ৰিয়া সম্পন্ন হ'বৰ বাবে। 2 মিনিট সময় বাকী ৰৈছে, যেহেতু 7.5 মিনিট সময় প্ৰয়োজন হ'ব। এতিয়া স্বয়ংক্ৰিয়ভাৱে আহি আছে ড্ৰেগন কেপচুল। বিগ আপডেট, স্বয়ংক্ৰিয়ভাৱে আহি আছে ড্ৰেগন কেপচুল। কোনো ধৰণৰ অসুবিধা নোহোৱাকৈ আহি আছে ড্ৰেগন কেপচুল। কোনো ধৰণৰ সমস্যা হোৱা নাই, অসুবিধা হোৱা নাই, খুব ভাল ধৰণে আহি আছে ড্ৰেগন কেপচুল আৰু স্বয়ংক্ৰিয়ভাৱে আহি আছে ড্ৰেগন কেপচুল। আৰু মাত্ৰ কেইটামান মুহূৰ্ত বাকী আছে দ্বিতীয়টো প্ৰক্ৰিয়া সম্পন্ন হ'বৰ বাবে। প্ৰশান্ত মহাসাগৰত অৱতৰণৰ বাবে আৰু মাত্ৰ 39 মিনিট সময় বাকী আছে। প্ৰশান্ত মহাসাগৰত নামিব, সকলো ঠিকে থাকিলে 39 মিনিটত অৱতৰণ কৰিব যানখনে। আমি পোনপটীয়া সম্প্ৰচাৰ আছোঁ অনৰ্গল। সুনিতা উইলিয়ামছত ধৰালৈ উভতি অহাৰ প্ৰতিটো মুহূৰ্তৰ পোনপটীয়া সম্প্ৰচাৰ কৰিম। আৰু মাত্ৰ 39 মিনিট সময় বাকী আছে, সকলো ঠিকে থাকিলে 39 মিনিটৰ পিছতেই 9 মাহৰ প্ৰতীক্ষাৰ অন্ত পেলাই ধৰাৰ বুকুত নামিব সুনিতা উইলিয়ামছে। আৰু সুনিতা উইলিয়ামছৰ ঘৰ বাপচিক লৈ সমগ্ৰ বিশ্বতে উৎকণ্ঠা বিৰাজ কৰি আছিল। সকলোৱে অপেক্ষাৰে বাট চাইছিল, কাৰণ 8 দিনৰ বাবে মহাকাশলৈ গৈ 9 মাহে আবদ্ধ হৈ থাকিবলগীয়া হৈছিল মহাকাশ কেন্দ্ৰত সুনিতা উইলিয়ামছ। আৰু এই সুনিতা উইলিয়ামছৰ ঘৰ বাপচি হৈ আছে আৰু মাত্ৰ কেইটামান মুহূৰ্ত বাকী আছে। 36 মিনিট সময় বাকী ৰৈছেগৈ। 36 মিনিট সময়ৰ পিছতে অৱতৰণ কৰিব ড্ৰেগন কেপচুল। দ্বিতীয়টো প্ৰক্ৰিয়া সম্পন্ন হ'বলৈ গৈ আছে। আমি পোনপটীয়াকৈ দেখুৱাই আছোঁ ড্ৰেগন কেপচুলৰ ভিতৰৰ পৰা যে দ্বিতীয়টো প্ৰক্ৰিয়া সম্পন্ন হ'বলৈ গৈ আছে আৰু মাত্ৰ কেইটামান ছেকেণ্ড বাকী ৰৈছে। আৰু সেই ছেপাৰেশ্যন সম্ভৱতঃ আৰম্ভ হৈছে। আৰু আমি মহাকাশচাৰীসকলৰ অডিঅ' শুনিবলৈ পাইছোঁ এই মুহূৰ্তত। For nominal burn, so that means that deorbit burn was successful and nominal, meaning as expected, and we're now beginning to close the nose cone in preparation for atmospheric reentry. So in the background, Dragon is currently inhibiting those forward bulkhead Draco thrusters that we just used to complete the deorbit burn, ensuring it's safe to latch the nose cone shut for re-entry. Also, the vehicle has initiated the nitrox কেপচুলৰ ভিতৰত দৃশ্যমান হৈছে পৃথিৱীৰ নক্সা। ড্ৰেগন কেপচুলৰ ভিতৰৰ পৰা দৃশ্যমান হৈছে পৃথিৱীৰ নক্সাখন দেখিবলৈ পোৱা গৈছে। দ্বিতীয় প্ৰক্ৰিয়া সফলতাৰে সম্পন্ন হৈছে। ফ্লৰিডাৰ, আমাৰ বানান কিছু ভুল হৈছে, ফ্লৰিডাৰ উপকূললৈ ধাৱমান হৈছে ড্ৰেগন কেপচুল। ড্ৰেগন কেপচুলৰ ভিতৰৰ পৰা দৃশ্যমান হৈছে পৃথিৱীৰ নক্সাখন। আৰু দ্বিতীয়টো প্ৰক্ৰিয়া এই মুহূৰ্তত সফলতাৰে সম্পন্ন হৈছে। এতিয়া তৃতীয়টো প্ৰক্ৰিয়া আহি গৈছে। দ্বিতীয়টো প্ৰক্ৰিয়া সম্পূৰ্ণৰূপে সফলতাৰে সম্পন্ন হ'ল আৰু ফ্লৰিডাৰ উপকূললৈ ধাৱমান হৈছে এতিয়া ড্ৰেগন কেপচুল। প্ৰতীক্ষাৰ অন্ত পৰিব, অপেক্ষাৰ অন্ত পৰিবৰ মাজত মাত্ৰ কেইটামান মুহূৰ্ত বাকী ৰৈছে। ড্ৰেগন কেপচুলৰ ভিতৰত দৃশ্যমান হৈছে পৃথিৱীৰ নক্সা দৃশ্যমান হৈছে। প্ৰথমটো প্ৰক্ৰিয়া, দ্বিতীয়টো প্ৰক্ৰিয়া সম্পূৰ্ণ সফলতাৰে সম্পন্ন হৈ গৈছে। কোনো ধৰণৰ বাধা বিঘিনি হোৱা নাই, কোনো ধৰণৰ সমস্যা হোৱা নাই আৰু তৃতীয়টো প্ৰক্ৰিয়ালৈ আগবাঢ়িছে এই মুহূৰ্তত। But all in all, everything has been great today. All events have been executed on time as expected. And today বুলি কৈছে, everything have been great today. নাছাৰ ফালৰ পৰা এয়া কৈছে। আমি 2 উইণ্ডত আমি যানখনো দেখুৱাই থাকিম আপোনালোকক, যদি সম্ভৱ হয় 2টা উইণ্ডত আমি দেখুৱাম। 9 মাহৰ পিছত মহাকাশৰ পৰা পৃথিৱীৰ বায়ুমণ্ডলত প্ৰৱেশ কৰিছে সুনিতা উইলিয়ামছৰ। বিশ্বৰ লাখ লাখ লোকে শুভেচ্ছা জ্ঞাপন কৰিছে। আপুনিও শুভেচ্ছা জ্ঞাপন কৰিব পাৰে। বিশ্বৰ লক্ষাধিক লোকে শুভেচ্ছা জ্ঞাপন কৰিছে আৰু নাছাৰ পৰা আমি পোনপটীয়া সম্প্ৰচাৰ আপোনালোকক দেখুৱাই আছোঁ।
আৰু এই মুহূৰ্তত শেহতীয়া আপডেট হৈছে মহাকাশৰ কক্ষপথ এৰি পৃথিৱীৰ কক্ষপথত প্ৰৱেশ কৰিছে ড্ৰেগন কেপচুলে পৃথিৱীৰ কক্ষপথত প্ৰৱেশ কৰিছে ড্ৰেগন কেপচুলে Minutes earlier than initially anticipated. So we'll go through that period. এটা ব্ৰেকিং নিউজ ড্ৰেগন কেপচুলৰ মহাকাশৰ কক্ষপথ এৰি প্ৰৱেশ কৰিছে পৃথিৱীৰ কক্ষপথত প্ৰতিটো আপডেট আমি আপোনালোকক জনাই আছো নাসাৰ নিয়ন্ত্ৰণ কক্ষৰ ভিতৰ বৃদ্ধি পাইছে উৎকণ্ঠা আৰু ইলন মাস্কৰ বাবেও এটো বিশেষ সফলতা হিচাপে বিবেচিত হ'ব দুটা দৃশ্য আমি দেখুৱাইছো এবাৰ মহাকাশ যানখনৰ ভিতৰ দৃশ্য আমি খুহাতে দেখুৱাইছো বাওফালে আমি নাসাৰ কাৰ্যালয়ৰ দৃশ্য আপোনালোকক দেখুৱাই আছো আৰু এই মুহূৰ্তত সকলোৱে শুভেচ্ছা জ্ঞাপন কৰিছে যেহেতু দ্বিতীয়টো প্ৰক্ৰিয়া সফলতাৰে সম্পন্ন হ'ল তাৰ পাছতে এতিয়া সমগ্ৰ বিশ্বৰ জনতাই শুভেচ্ছা জ্ঞাপন কৰিছে প্ৰাৰ্থনা কৰিছে ভগৱানৰ ওচৰত যাতে সুকলমে অৱতৰণ কৰিব পাৰে ড্ৰেগন কেপচুল সকলোৱে প্ৰাৰ্থনা কৰিছে আপুনিও প্ৰাৰ্থনা কৰক শুভেচ্ছা জ্ঞাপন কৰক সুনিতা উইলিয়ামছ এণ্ড টিমক শুভেচ্ছা জ্ঞাপন কৰক এনবি নিউজ আৰু অসম লাইভ 24ৰ দ্বাৰা আমি পোনপটীয়াকৈ সম্প্ৰচাৰ কৰি আহিছোঁ আৰু আপোনালোকে কমেণ্টৰ জৰিয়তে শুভেচ্ছা জ্ঞাপন কৰিব পাৰে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছে সকলোৱে যাতে সুকলমে সকলোবোৰ সম্পন্ন হৈ যায় আৰু দুটা দৃশ্য আমি আপোনালোকক দেখুৱাইছো নাসাৰ ফালৰ পৰা পুনৰ এক মন্তব্য আগবঢ়োৱা হৈছে Stands for Phenolic Impregnated Carbon Ablator. The first gen Pika was initially developed by NASA for studying and sampling comets within our solar system. SpaceX partnered with NASA to develop Pika X, which was the second generation product used on all Dragon 1 cargo resupply service missions that resupplied the International Space Station on 20 missions. Pika 3.0 was developed specifically for use on Dragon 2 crew and cargo with enhanced structural and thermal capabilities that allowed the heat shield to be even more effective in the way that it utilized the ability to make that heat ablevate as it goes through the Earth's atmosphere. চাৰিটা পৰ্যায় বাকি ৰৈছে গৈ আৰু যিটো ষষ্ঠ পৰ্যায় একেবাৰে শেষৰটো পৰ্যায় সেই পৰ্যায়ত প্ৰশান্ত মহাসাগৰত অৱতৰণ কৰা কেপচুলটো কঢ়িয়াই আনিব আমেৰিকাৰ নৌসেনাই অৱতৰণৰ লগে লগে কেপচুলটো সাগৰৰ বুকুৰ পৰা উঠাই আনিবলৈ সষ্টম হৈ থাকিব নৌসেনা সপ্তম পৰ্যায়ত কেপচুলৰ পৰা অতি সুৰক্ষিতভাৱে উলিয়াই অনা হ'ব আটাইকেইগৰাকী মহাকাশচাৰী আৰু ইয়াৰ লগে লগে মহাকাশচাৰী কেইজনৰ স্বাস্থ্য পৰীক্ষা কৰা হ'ব তৃতীয়টো প্ৰক্ৰিয়া চলি আছে এই মুহূৰ্তত আমি কৈছো দ্বিতীয়টো প্ৰক্ৰিয়া ইতিমধ্যে সুকলমে সম্পন্ন হৈছে প্ৰথমটো প্ৰক্ৰিয়া সম্পন্ন হৈছে তৃতীয়টো প্ৰক্ৰিয়া আৰম্ভ হৈ গৈছে ইয়াৰ পিছত চতুৰ্থ পঞ্চম ষষ্ঠ আৰু শেষত আহিব সপ্তমটো প্ৰক্ৰিয়া আৰু পাঁচটাকৈ প্ৰক্ৰিয়া বাকি আছে তৃতীয়টো প্ৰক্ৰিয়া এই মুহূৰ্তত চলি আছে আমাৰ তো নতুন ভিডিঅ' আহি আছে আমি ভিডিঅ'বিলাক সলনি কৰি থাকিম আৰু সোঁফালৰ দৃশ্যটো আমি পোনপটীয়া সম্প্ৰচাৰ দুটা দৃশ্য দেখুৱাই আছো এটা জানৰ ভিতৰৰ পৰা জানখনৰ ভিতৰৰ পৰা আমি পোনপটীয়া সম্প্ৰচাৰ কৰি আছো আৰু আনটো আমেৰিকাৰ আমি নাসাৰ কাৰ্যালয়ৰ পৰা পোনপটীয়া সম্প্ৰচাৰ কৰি আছো য'ত বিজ্ঞানীসকল মহাকাশ বিজ্ঞানীসকল বৰ্তমান ভীষণ ব্যস্ত হৈ পৰিছে সুকলমে এইসকল মহাকাশচাৰী পৃথিৱীৰ বুকুলৈ ঘূৰাই আনিবলৈ আৰু এই পৰ্যন্তলৈকে সকলো ভবামতে ট্ৰেজেক্টৰী অনুসৰি আহি আছে এই গোটেই উভতনি যাত্ৰাটো মুঠ সময় লাগিব 17 ঘণ্টা আৰু তাৰ মাত্ৰ 35 মিনিট সময় এতিয়া বাকি আছে এটা ব্ৰেকিং নিউজ 564 কিলোমিটাৰ প্ৰতি ঘণ্টা বেগেৰে আহি আছে ড্ৰেগন কেপচুল এই মুহূৰ্তত গতিবেগ হ্ৰাস পাইছে পেৰাচুট খোল খালে গতিবেগ হ্ৰাস পাব 192 কিলোমিটাৰ প্ৰতি ঘণ্টালৈ এতিয়াও প্ৰথম দুটা পেৰাচুট এতিয়ালৈকে খোলা নাই 564 কিলোমিটাৰ প্ৰতি ঘণ্টা বেগেৰে বৰ্তমান ধৰাৰ বুকুলৈ নামি আহি আছে ড্ৰেগন কেপচুল পেৰাচুট খোল খালে গতিবেগ আৰু হ্ৰাস পাব
fun roller coasters, they're about in that range. So I'm sure that our crew on board will be well equipped to experience those Gs. It's nothing for them. They go through much more intense training. And so we are continuing to make our way through a number of milestones today. We did have trunk separation. Freedom, SpaceX. Nose cone is secure for entry. আৰু ট্ৰাংক ছেপাৰেশ্যন প্ৰচেছটো আৰম্ভ হৈছে এই মুহূৰ্তত নাছাৰ ফালৰ পৰা সেয়া কোৱা হৈছে ড্ৰেগন কেপচুলৰ ভিতৰৰ দৃশ্য লাইভ আৰু বাওঁফালে আমি নাছাৰ কাৰ্যালয়ৰ পৰা লাইভ দেখুৱাইছোঁ আপোনালোকক দুটা লাইভ দৃশ্য আমি দেখুৱাই আছোঁ Dragon is complete. We have closed that nose cone. This is the last physical change that Dragon undergoes prior to re-entering the Earth's atmosphere. It's important that that nose cone is completely closed because underneath it is not only where the 4 forward Draco thrusters are located, but it's also because that is where the forward hatch is located. That is the hatch that is utilized for the crew to ingress and egress from the station while it is docked on board. And since our capsules are flight proven and we reuse them on future space flights, we want to make sure that all of the integrity of that hardware remains intact. So that nose cone is successfully closed, and we're going to start moving pretty quickly here. As I mentioned before, we'll go through loss of signal. We'll get that signal back several minutes later, and then we'll see the parachute action. Yep, and then that's all ahead of splashdown off the coast of Florida. We're targeting Tallahassee as our splashdown zone today at 2:57 p.m. Pacific time this afternoon. Now, you did mention the call to the crew. They'll do some additional calculations following that burn and potentially let us know if that splashdown time has changed at all. But right now, we are continuing to target 2:50. নিৰ্দিষ্ট গতিবেগত স্বয়ংক্ৰিয়ভাৱে খোল খাব পেৰাচুট স্বয়ংক্ৰিয়ভাৱে খোল খাব গতিবেগৰ বাবে যোগাযোগ বিচ্ছিন্ন কৰি দিয়া হৈছে কিছু সময়ৰ বাবে Dragon operators, they're monitoring the progress of Dragon through this re-entry phase. That is SpaceX Mission Control located here in Hawthorne, California. That is also where the crew operations and resource engineer is seated. That person is the voice that we have heard multiple times and will continue to hear as the primary point of contact to the crew on board Dragon Freedom. We will also hear the voice of Commander Nick Hague. Basically, after we hear the Corps communicate something, we will hear Nick Hague indicate that they copy, that they heard the message well, some sort of recognition that the message was received.